হেল্ল' এভৰিৱান, আশা কৰোঁ চব ভালেই আছে। আজিৰ ব্লগটোৰ মেইন টপিক হ'ব বিগিনাৰ হিচাপে কেনেকৈ পঢ়িব লাগে। পিছে এক্সামটো ক্ৰেক নকৰালৈকেতো চব বিগিনাৰ্ছেই হৈ থাকে, আৰু মই হৈছোঁ নুব বিগিনাৰ। আৰু মোতকৈও যিকেইটা নুব আছে সেইকেইটাক মই এতিয়া ক'ম যে কেনেকৈ পঢ়িবি। সেইটো কাৰণে ডাইৰেক্ট পইণ্টত আহোঁ। মানে ফাৰ্ষ্ট কিতাপখন আপোনালোকে ল'ব পাৰে, এইখনৰ নাম হৈছে আছাম জিকে বাই শৈলেন বৈশ্যা। এইখন যদি পূৰা মুখস্থ কৰি দিব পাৰে তেন্তে 30% প্ৰব্লেম ছল্ভ হৈ যাব। 30% বেছি কৰি দিলোঁ, মানে 20% মান হৈ যাব আৰু। মানে ক'ব বিচাৰিছোঁ যে এইখন কিতাপ খুব ইম্পৰ্টেণ্ট হয়, চবৰ ওচৰতে থাকিব লাগে। তাৰপিছত আহে ইম্পৰ্টেণ্ট মেটেৰিয়েল হিচাপে আমাৰ আছাম ট্ৰিবিউন বা চেণ্টিনেল, মানে নিউজ পেপাৰ এইখন। এতিয়া যদি কোনোবাই নিউজ পেপাৰ নপঢ়ে তেতিয়াহ'লে ভয় খাব নালাগে, কাৰণ এমাহ দুমাহ ভালকৈ প্ৰেক্টিচ কৰিলে আহি যায়। কিন্তু পেপাৰ পঢ়িবই লাগিব, ইয়াৰ অল্টাৰনেটিভকৈ একো অপশ্যন নাই। এই এক্সামটো ইমানেই ডিমাণ্ডিং যে মই এইটো কথা গম পাইছোঁ যে ইয়াত লিখিবলৈ যিটো পেইন ইউজ কৰে সেইটো এনেই যিটো পেইনো নহ'ব। এইটো কথা মোক ছাৰ এজনে কৈছিলে মোৰ, সেইটো কাৰণে কৈছোঁ। আৰু এটা বিগিনাৰ হিচাপে মই কি এডভাইচ দিব পাৰোঁ? অ'টছ কেনেকৈ বনাব লাগে? যদি প্ৰিপেৰেশ্যনটো বহুত ছিৰিয়াছলি লৈছে তেন্তে হেল্থৰ কথাও ধ্যান দিব লাগিব। মানে এইটোৱে কৈছোঁ যে বেছি অইলি বা ফেটি বস্তু যদি খাই দিওঁ তেতিয়া ব্ৰেইনটো অলপ শ্ল' হৈ যায়। মাইণ্ডটো এনি টাইম ফেটিক লাগি থাকিব বা লেথাৰ্জিক লাগি থাকিব। সেইটোৱে মানে কৈছোঁ নহয় এক্সামটো কিমান ডিমাণ্ডিং। মানে মানুহটো ফিজিকেলি মেণ্টেলি দুইটা ছাইডৰ পৰা মানে লৈ পেলাই, মানে 3টা ছাইড থাকে নহয়, ইম'চনেল, ফিজিকেল আৰু মেণ্টেল। সেই ইম'চনেল ছাইডটোৰ কথা মই ইমান নাজানো, বাকী দুটা কিন্তু লৈ পেলাই। ইম'চনেল ছাইডটোৰ কথা চাগে মোতকৈ বেছি প্ৰ'নুবকেইটাই জানিব। আৰু যদি বুক লিষ্টৰ কথা ক'ব যাওঁ, ইউটিউবত ধেৰ ভিডিঅ' আছে, আপোনালোকে গৈ চাই ল'বগৈ পাৰে। মানে একেখিনি কিতাপেই মোৰ টেবুলতো আছে, কিন্তু মই ভালকৈ মেলি চোৱাই নাই এদিনো চব কিতাপ। মানে এবাৰ দুবাৰেই ৰিড দি থৈছোঁ, আৰু সেইবোৰ কেতিয়াও মই 2-3বাৰকৈ ৰিভাইজ দিবলৈ পোৱাই নাই। কিন্তু মই এইবাৰ ভালকৈ এক্সাম দিম আকৌ, সেইটোতো মই ভাবি থৈছোঁ। আপোনালোকে মোৰ কথাবোৰ শুনি গম পাইছে চাগে মই কিমান পানীৰ মাছ। কিন্তু এটা বস্তুৰ ওপৰত মোৰ এক্সপাৰ্টিজ আছে আকৌ দেই, সেইটো হৈছে ডেইলি কাৰেণ্ট এফেয়াৰ নোটছ। যোনে ফাৰ্ষ্ট টাইম ভিডিঅ'টো চাইছে আজি মোৰ চেনেলৰ, তেওঁলোকে গৈ কমিউনিটি পষ্টত গৈ পুৰণা পষ্টবোৰ এনেকৈ স্ক্ৰল কৰি চালেই হ'ল। মই আগতে কাৰেণ্ট এফেয়াৰ নোটছবোৰ ইয়াতে আপলোড দি যাওঁ। এতিয়া বহুত দিন দিয়া নাই, কিন্তু মই নিজে লিখিয়ে আছোঁ। মই ভাবিছোঁ কি গোটেইখিনি ভালকৈ লিখি প্ৰিলিমছৰ আগত এটা কম্পাইলেশ্যন উলিয়াই দিম, যোনটো মই এই ইউটিউব চেনেলটোৰ পৰা মাৰ্কেটিং কৰিম আৰু 200 টকাকৈ বিকিম। তেতিয়া আপোনালোকে 200 টকা দি কিনি ল'ব। মানে মই মাজে মাজে চেম্পল দেখাই থাকিম বাৰু। মাৰ্কেটিং। এতিয়া আহোঁ বিগিনাৰ হিচাপে কি কৰিব নালাগে। ফাৰ্ষ্টটোতো কাইলৈ পৰা কৰিম কথাটো বন্ধ কৰিব লাগিব, যোনটো মই কৰা নাই আজিলৈকে বন্ধ। তাৰপাছত চবেই যেনেকৈ কয় মেইনছ পাছত চাম বুলি, তাৰপিছত মেইনছটো সদায় আগত চাবা। সেনেকৈ ময়ো কৈছোঁ মেইনছটো সদায় আগত চাবা, পাছত গৈ টাইম নাপাবা। এয়া দেখিছে নহয় কি ধুনীয়াকৈ মই কাৰেণ্ট এফেয়াৰ নোটছ বনাইছোঁ, চব জনা লিখিয়াকৈ। ভিডিঅ'টোত নোটছখিনি লিখাটো ষ্টাইলটো যিমান ধুনীয়া, আচলিকৈ মোৰ নোটছখিনি তাতকৈও ধুনীয়া। আৰু নেক্সট কাম যোনটো বিগিনাৰ হিচাপে কৰিব নালাগে, সেইটো হৈছে এক্সামটোৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ বুলি মানুহক কোৱা। যদি এবাৰ যদি গম পায় ন এই এক্সামটোৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে বুলি, তেতিয়াহ'লে বছৰটোত এক্সাম এবাৰেই হয়, কিন্তু বছৰটোত খবৰ ল'বলৈ মানুহ 10 বাৰ আহিব, এক্সাম কি হ'লগৈ। আৰু যদি কেনেবাকৈ তুমি BA কৰি পিনি এতিয়া এক্সামৰ কাৰণে পঢ়ি দিছা, তেন্তে ভাই তুমিতো একদম ফচিলা আৰু। মই মোৰ কথা যদি কওঁ, মই 2024তে BA কমপ্লিট কৰা। তাৰপৰা ভাবিছিলোঁ 2025ত মই মোৰ ফাৰ্ষ্ট এটেম্প দিম, কিন্তু পাছত গম পালোঁ যে মোৰ এজটো হোৱাই নাই, মানে এলিজিবল এজটো হোৱাই নাই 21। সেইটো কাৰণে মানে মই আৰু এবছৰ ড্ৰপ দিয়া লিখিয়াই হ'ল আৰু। মানে মই মাষ্টাৰ্ছটো কৰি ল'ব পাৰিলোঁহেঁতেন। এইটো এটা শিক্ষা হিচাপে ল'ব পাৰে যোনবিলাক এতিয়া BA লাষ্ট ছেমিষ্টাৰত আছে। খালি সেয়াই আৰু মানুহৰ চকুত মই এতিয়ালৈকে এক্সামটো 2বাৰমান ফেইলেই হ'লোঁ, মানে এবাৰো নিদিয়াকৈ। এয়া হৈছে মোৰ কোচিং ক্লাছ, মানে ইয়াতো মেমে কাৰেণ্ট এফেয়াৰ বুজাই আছে, মানে মোৰ ওচৰত কাৰেণ্ট এফেয়াৰ চব। এতিয়া আৰু এটা এডভাইচ দিব পাৰোঁ বিগিনাৰ হিচাপে সেই নুব বিগিনাৰ্ছবিলাকক, যে এটা কোচিং ইনষ্টিটিউট বা গাইডেঞ্চ ল'ব লাগে। মানে এতিয়াতো গাইডেঞ্চ ক'ব গ'লে ধেৰ আছে ইউটিউবত, ময়োতো গাইডেঞ্চে দি আছোঁ। মানে এটা ফিল্টাৰ্ড গাইডেঞ্চ হ'লে বেছি ভাল বুলি মই ভাবোঁ। আৰু এটা টিপ দিব পাৰোঁ যে যদি গাইডেঞ্চে বিচাৰে তেতিয়াহ'লে এনেকুৱা জেগা যাওক য'ত মানুহ কম যায়। মানে এতিয়া আমি চবেই জানো কিছুমান নাম, সেইবিলাকলৈ নগৈ পিনি অলপ যদি ৰিচাৰ্চ কৰি বেলেগ বিচাৰি পায় ভাল সেইটো লেভেলৰে,
তেন্তে বেছি ভাল হ'ব। বাকী আৰুনো কি ক'ম, আজিলৈ ইমানে আছিলে। বাকী ভিডিঅ'টো ইমানখিনি চালে যদি ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।